আৰু এতিয়া ৰাতিপুৱা ওলাইছোঁ 10টামান বাজি গ'ল বাৰু আজি অকণমান দেৰি হৈছে আৰু আজি আমাৰ হৈছে হেলচিংকিত 3 নম্বৰটো দিন এতিয়া ওলালোঁ ব্ৰেকফাষ্টটো কৰি আহিলোঁ আৰু হোটেলত ভিডিঅ' কৰিম বুলি এবাৰ ভাবোঁ তাৰপিছত মানে ওলাই আহি পেলাই ব্ৰেকফাষ্ট জ'নত মানে এসোপামান মানুহ থাকে তো কৰা নহয় সেইকাৰণে এতিয়া অকণমান ওলাই আহিয়ে মানে এইটো হেলচিংকিৰ পাৰ্লিয়ামেণ্ট বিল্ডিং হয় আৰু এইটো ধুনীয়া যোৱাকালি আমি এনেকৈ যাওঁতে দেখিছিলোঁ আজি বোলো এনেকৈ চাই যাওঁ ভালকৈ ধুনীয়াকৈ ৰাস্তাৰ পৰা দেখা পাই থাকে আৰু গ্ৰীচ বা ৰোমৰ এই আগৰ ডাঙৰ ডাঙৰ পিলাৰবোৰৰ দৰে পিলাৰ আছে আৰু সেইফালে যে এণ্ট্ৰিটো আছে সেইবোৰ কিবা ইজিপ্তৰ টেম্পলত গ'লে সেই তেনেকুৱা ষ্টাইলত তেনেকুৱা দিছে ভাল লাগিছে সেই ওপৰলৈকে যাব দিয়ে নে নিদিয়ে বা চাব লাগিব এইখিনিলৈকে যাব পাৰিম সেই মানুহজনে কাম কৰি আছে যে চাফা কৰি আছে তালৈকে যাব পাৰিনে নাই ওপৰলৈ যাওঁ ব'লক পাৰ্লিয়ামেণ্ট হাউচটোৰ এণ্ট্ৰিতে আছিলে ফিনলেণ্ডৰ 3rd প্ৰেছিডেণ্ট এওঁৰ সময়তে এই হাউচটো নিৰ্মাণ কৰা গৈছিলে প্ৰায় 1931 চনৰ মানতে 100 বছৰো অধিক হৈ গৈছে লগতে এই পিলাৰবিলাক বনোৱা হৈছে ৰঙা গ্ৰেনাইট দি বহুত মজবুত পাৰ্লিয়ামেণ্ট বিল্ডিঙৰ পৰা এতিয়া ওলাইছোঁ ইয়াত প্ৰটেষ্ট কৰিব কিবা এতিয়া নেচাৰ বতৰক লৈ প্ৰটেষ্ট কৰিব এতিয়া ওলাইছোঁ এতিয়া চাওঁগৈ কি চাব পাৰোঁ ইয়াত আৰু বিশেষকৈ খ্ৰীষ্টান মানুহবিলাক বেছিকৈ থাকে আৰু সেয়া চাৰ্চ কেথিড্ৰেল সেইবিলাকহে আৰু বেছিকৈ দেখা পোৱা যায় সেইবিলাকে মানে চাওঁগৈ আৰু কিন্তু মানে আৰ্কিটেকচাৰবিলাক বহুত ধুনীয়া সেইকাৰণে তাকে এতিয়া চাবলৈ যাওঁ পাৰ্লিয়ামেণ্ট বিল্ডিঙৰ নিচেই কাষতে লাগি থকা এখন পাৰ্কত এটা ষ্ট্ৰাকচাৰ আছে এই ষ্ট্ৰাকচাৰটো পলিটিচিয়ান এজনৰ মেমৰিয়েল হিচাপে ৰাখিছে কিছু দূৰ আমি খোজকাঢ়ি আহিয়ে পালোঁ হেলচিংকিৰ চিটি চেণ্টাৰ এই চিটি চেণ্টাৰটো অকণমান বিজি চিটি চেণ্টাৰো হয় লগতে এই চিটি চেণ্টাৰতে আছে হেলচিংকিৰ মেইন ষ্টেচনটো এই ষ্টেচনটোতে আমি প্ৰথম দিনা আহি ইয়াৰ পৰা ৰৈছিলোঁ আৰু লগতে ইয়াৰ পৰাই আমি মেট্ৰ'লৈ আমাৰ হোটেললৈ গৈছিলোঁ মল আছে ৰেষ্টুৰেণ্ট আছে বাৰ আছে সেই তেনেকুৱা আৰু ডাঙৰ ডাঙৰ বিল্ডিং এইবিলাক নেক্সট আমি আহি পালোঁ চেনেট স্কুৱেৰ এই ঠাইটোও বহুত ধুনীয়া লগতে আছে হেলচিংকিৰ মেইন কেথিড্ৰেলটো আমি হেলচিংকিৰ মেইন কেথিড্ৰেলটো তাত আহিছোঁ আৰু এইখিনি চিটি স্কুৱেৰ হ'ব লাগে আৰু এইবিলাক কি চৰাই কৈছিলে চিগেলবিলাক পূৰা উৰি আছে মূৰৰ ওচৰেদিয়ে উৰি গ'ল আৰু চিগেলবিলাকে মানে কিবা যদি হাতত লৈও থাকি সিহঁতি টানি নিয়াৰ কেপাচিটি থাকে মানে ঠোঁটটো অলপমান ষ্ট্ৰং সিহঁতৰ এইটো কিন্তু কেথিড্ৰেলটো ধুনীয়া খালি আমি হেলচিংকি এবাৰ ফুৰোঁতে চবতে কনষ্ট্ৰাকশ্যনে কৰি আছে গোটেই হেলচিংকিখনে মানে চবতে বিল্ডিং হওক কেথিড্ৰেল হওক চবতে কনষ্ট্ৰাকশ্যন চলি আছে সেইবিলাক কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে ওপৰটো চবফালে কনষ্ট্ৰাকশ্যন কেথিড্ৰেলটো যেনিবা পূৰা বগা আৰু এইফালে এইখিনি চিটি স্কুৱেৰ হ'ব আৰু এইবিলাক যেনিবা অলপমান য়েল্ল'ইছ কালাৰৰ কিবাকিবি ঘৰ আছে আৰু সেই ৰঙা বাছখনে গোটেই চিটিখনৰ মানে ট'ৰ কৰায় আৰু এই কেথিড্ৰেলটো পাৰ্লিয়ামেণ্ট বিল্ডিঙতকৈও 100 বছৰৰ অধিক পুৰণি আৰু ইয়াক ফিনিছ লুথেৰান কেথিড্ৰেল বুলি কয় নহয় আমি অলপমান এনেই বহিছোঁ আৰু এতিয়া চব মানুহবোৰ ইয়াতে বহি আছে আৰু তলৰ পৰা যদি কোনোবাই ফটো লৈছে চব মানুহবিলাকৰ ফটো ভিডিঅ'ত মানুহবিলাকৰ মুখবিলাক আহিছে মই বোলো আমাৰো আহিব এতিয়া আমিও বহি গৈছোঁ সেয়া পৰিৱেশটো ওপৰৰ পৰা ভালেই লাগিছে বাৰু সেইকাৰণেতো মানুহবিলাকো বহি থাকে হাৰ্বৰটো আহিলোঁ য'ত আমি ফেৰীত গৈছিলোঁ যে
এই হাৰ্বৰটোৰ ওচৰলৈ আহিছোঁ। হাৰ্বৰটোত মানে ফাৰ্মাৰ্ছবিলাকৰ এইবিলাক মাৰ্কেটবিলাকো বহে, গোটেই বেৰিজখিনি। লগতে আমি দেখা পালোঁ কুইন মাছৰুম বিধু। আমাৰ আগৰ ভিডিঅ'টো চাইছে যদি গম পাইছে, আমি নেশ্যনেল পাৰ্কখনৰ পৰা বুটলি আনি নিজেই বনাই মেলি খাই আহিছিলোঁ। ভিডিঅ'টো ডেছক্ৰিপশ্যনতে লিংকটো পাব, চাই যদি চাব পাৰে। এইটো মাছৰুমটো আমি নেশ্যনেল পাৰ্কখনৰ পৰা লৈ আহিছিলোঁ, খাবলৈ বহুত সোৱাদ থকা, টেষ্টি। আমি এতিয়া আছোঁ হেলচিংকিৰ মাৰ্কেট স্কুৱেৰত, লগতে লাগি আছে হাৰ্বৰটো, আৰু ইয়াৰ পৰা ফেৰী লৈ হেলচিংকিৰ আইলেণ্ডবোৰলৈ যাব পাৰি। আমাৰ আগৰ ভিডিঅ'জবিলাক চালেই গম পাব, আমি গৈছিলোঁ আইলেণ্ড এখনলৈ, খুব ধুনীয়া লাগিছিলে। লগতে হাৰ্বৰৰ ওচৰতে বিভিন্ন প্ৰকাৰৰ মাছবিলাকো বনাই আছে মানুহবিলাকে। গ্ৰাহকবোৰ আহিলে তেওঁলোকে মাতেও, ইণ্ডিয়াত যেনেকৈ মাতে তেনেকুৱা অনুভৱ এটা কৰিলোঁ। খুব ধুনীয়া এটা অনুভৱ আছিলে। হেল্ল' নাই। আৰু আজি আমি অসমীয়া কাপল এটাকো লগ পাম, মানে মোৰ বিশেষকৈ বেছি চিনাকি আৰু আমি আগতে একেলগে আছিলোঁ, আমি য'ত আছিলোঁ আৰু অসমত, তাতে মানে তাৰে পৰাই তেনেকৈ চিনাকি আৰু ভাল চিনাকি। তো তেওঁলোক দাদাহঁতো ইয়াতে থাকে, আমি আজি চাগে লগ কৰিম ইভিনিঙলৈ। তো ইভিনিঙলৈ সময়ো আছে যিহেতু, বহুতখিনি সময় অলপমান সেনেকৈয়ে ফুৰি আহোঁ আৰু চাইট চিং কৰি আহোঁ। এইবিলাক মাৰ্কেটবিলাক যে আছে তাতে সোমাম, দুটামান কিবা কিবি লওঁ, ফ্ৰিজ মেগনেট চেগনেট, সেয়া তাৰপিছত বেলেগ ঠাই ফুৰিবলৈ যাওঁ আৰু যেন দেখাই আছোঁ। এইখিনিত হাৰ্বৰ কাৰণে চিগেলবিলাক পূৰা বহুত আছে, উৰি আছে গোটেইখন। ইয়াৰ পৰা এইবিলাক মাৰ্কেটবিলাক আছে কিবা কিবি, ইয়াৰ পৰা ফ্ৰিজ মেগনেট লওঁ, চাবলৈ যাম। হেলচিংকিটো আছে লাভলক দলং। হাৰ্বৰৰ পৰা অলপ দূৰ খোজকাঢ়ি আহি আৰু এটা কেথিড্ৰেল পালোঁ। এইটো হৈছে উস্পেন্সকি কেথিড্ৰেল। এইটো অকণমান পাহাৰীয়া এঢলীয়া ঠাইত আছে, অকণমান থিয় ৰাস্তাটো, আৰু ইয়াক কোৱা হয় অৰ্থডক্স কেথিড্ৰেল। এই তলৰ হাৰ্বৰটো পৰা দেখি থকা এইটো কেথিড্ৰেল হয় আৰু হেলচিংকিৰ, আৰু মানে ধুনীয়া হয়, দেখাই থাকে আৰু টুৰিষ্টিক প্লেচ তেনেকুৱা টাইপৰ আৰু ধুনীয়া। আৰু হেলচিংকিৰ যিমানবোৰ ঘৰ দেখিছোঁ এনেকুৱা মানে ব্ৰিকৰ আৰু ইটাবিলাক ৰঙা ৰঙৰ, আৰু সেয়া আৰু ধুনীয়া লাগিছে পৰিৱেশটো। আৰু পূৰা গোটেই মানে চহৰখন ওলাই আছে ইয়াৰ পৰা। এইফালে আছে এইটো হাৰ্বৰটো, তাৰপিছত এইফালে বিল্ডিংটো, তাৰপিছত সেইটো হেৰিটো কেথিড্ৰেল, সেইটো কেথিড্ৰেল। অঁ, দেখা পায় ওপৰৰ পৰা, মানে মোটামুটি ভালেখিনি চিটি ওলাই থাকে আৰু ইয়াৰ পৰা। আমাৰ হেলচিংকিৰ চাইট চিং সম্পূৰ্ণ হ'ল, ধুনীয়া ধুনীয়া ঠাইবোৰ চালোঁ, আৰু এতিয়া ভাবিছোঁ এখন আইলেণ্ডলৈ যাওঁ, আৰু সেইকাৰণে ট্ৰাম এখনলৈ অপেক্ষা কৰি আছোঁ। আৰু ট্ৰামখনত বহিয়েই ট্ৰামখনৰ ভিতৰৰ পৰা বাহিৰৰ হেলচিংকিৰ পৰিৱেশটো চালোঁ, বহুত ধুনীয়া আছিলে। হেলচিংকিৰ পৰা অকণমান বাহিৰলৈ গৈ আছোঁ এতিয়া আমি, আৰু হেলচিংকিখন কিন্তু সঁচাই বহুতেই বেছি ধুনীয়া হয়। আমি এতিয়া ট্ৰামখনত বহি থকা প্ৰায় আধা ঘণ্টামানেই হ'ল। আমাৰ ওচৰতে আৰু এটা ট্ৰাম যোৱা ট্ৰেক এটা আছে, আৰু মানে মিনিটে মিনিটে ট্ৰামবোৰ গৈ আছে। ইয়াত মানে বহুত ট্ৰামবোৰ আছে ন ফিনলেণ্ডত। এই ট্ৰামখনত উঠিয়ে আৰু এখন আইলেণ্ড আহিব পাৰি, মানে ইয়াতে কি আৰু ফিনলেণ্ডৰ হেলচিংকিখনত বহুত আইলেণ্ডে আছে। ফিনলেণ্ডত বোলে 80,000খন আইলেণ্ড আছে, বিশ্বাসে নহয় শুনিবলৈ, কিন্তু কৈছে। সেইকাৰণে মানে ওচৰৰ এখন আইলেণ্ডত আহিলোঁ, তাৰপিছত গুগলৰ থ্ৰুদি এনেকৈ গুগল মেপ চাই আহিছোঁ। আমাৰ আগে আগে এটা গ্ৰুপ গৈ আছিলে, মই বোলো তেওঁলোকৰ পিছে পিছে গৈ থাকোঁ, পাই যাম চাগে। তেওঁলোকো তালৈ গৈ আছে, তাৰপিছত এওঁ ক'লে কি নাই সিহঁতি বা ক'লে গৈছে গমটো নাপাওঁ, হয়ো পিছে কথাটো মিছা নহয়। কিন্তু এতিয়া দেখিছোঁ আমি গুগলৰ মতে আহি আহি মানুহকেইজনে আগতে সোমাই গ'ল, আমি দূৰতে থাকিলোঁ। মই বোলো লিখিলে সেই মানুহকেইজনৰ পিছে পিছে যদি আহি থাকিলোঁ হয় পাই গ'লোহেঁতেন। কিন্তু আমাৰ আগে থকা মানুহকেইজন সৌ তাত গৈ পেলাগে, বহুত দূৰ গৈ পেলাগে মানে। ফাইনেলি আমি আহি পালোঁ চেওৰাচাৰী আইলেণ্ড,
আৰু এই আইলেণ্ডখনৰ বিশেষ আকৰ্ষণ হৈছে এই হোৱাইট কালাৰৰ ব্ৰিজখন অলপমান দীঘল হয় আৰু ব্ৰিজখনেদি কিন্তু চাইকেল বা গাড়ী সৰ্বসাধাৰণতে যোৱা নিষেধ অকল খোজ কাঢ়িবৰ কাৰণে ব্যৱহাৰ কৰা হয় ধুনীয়া এটা পৰিৱেশ ভাল হৈছে ন ভাল লাগিছে হেলচিংকি চেণ্টাৰৰ পৰা বেছি দূৰো নহয় 25 মিনিটছ এই ট্ৰেমখনত আৰু বেষ্ট কি আইলেণ্ড হয় যদিও ফেৰী দি আহিব নালাগে দলংখন বনাই দিছে নিজে খোজকাঢ়ি আহোঁ আৰু দলংখন বগা যে ধুনীয়া লাগিছে আঁতৰৰ পৰাই জিলিকি আছে মানুহবোৰে নিজৰ বিয়া পাতে এনেকুৱাবোৰত চাগে ন পাতে চাগে ইয়াৰ মানুহবিলাকে পাতে দলংখন দীঘল হোৱাৰ কাৰণে মাজে মাজে বহিবলৈও বেঞ্চ আছে লগতে অকণমান নামি গৈ পানীৰ পৰিৱেশটো এনজয় কৰিব পাৰি আমি ইফালেদি আহিলোঁ এতিয়া ইয়াতে অকণমান সময় ৰৈছোঁ বতাহ ধুনীয়া ফিৰফিৰকৈ ঠাণ্ডা বতাহ এটা আহি আছে ভাল লাগিছে এইকেইটা হাঁহকেইটা এই ডাঙৰ ডাঙৰ হাঁহকেইটা দেখিবলৈ বৰ ধুনীয়া ৰাজহাঁহ আৰু এই আইলেণ্ডখনত এই প্ৰথম আৰম্ভণিৰ গেটখনৰ সিটো পাৰে চাইকেলবিলাক থ'বলৈ দিয়ে মানে ভিতৰলৈ আহিবলৈ নিদিয়ে এনেই আগৰ সেইখনত দেখিছিলোঁ চাইকেল চলাইছিলে এতিয়া যিমান মানুহবিলাকে জগিং কৰি আছে কিন্তু চাইকেল আনিবলৈ দিয়া নাই এই তাতে থৈ আহিছে চববোৰ এতিয়া আমি অকণমান আগৰ পৰা চাই আহোঁগৈ আৰু বতৰটো অকণমান ধুনীয়া কৰিছে ব্ৰাইট হ'লে ভাল লাগে পৰিৱেশটো এই আইলেণ্ডখনৰ স্পেচিয়েলিটি হৈছে ইয়াতে মিড ছামাৰত বনফায়াৰ কৰে গোটেই হেলচিংকিৰ মানুহবিলাক আহি পাৰ্টিচিপেট কৰে ধুনীয়াকৈ ছামাৰৰ সময়কণ এনজয় কৰে আৰু যিহেতু ইয়াত ঠাণ্ডাৰ দিন বেছি গৰমৰ দিনকেইটা কম ভালদৰে সেইকাৰণে এনজয় কৰি লয় লগতে ইয়াত কাঠৰ ঘৰবিলাকো দেখা পোৱা যায় এই কাঠৰ ঘৰবোৰ বহু বছৰ আগৰ হয় এইবোৰ দেখোন আগৰ ঘৰ বহুত আগৰ ঘৰ এইবোৰ দেখোন আগৰ ষ্টাইলত ফেঞ্চিং কৰা আছে এইবিলাক কাঠৰ আছে আমাৰ গাঁৱৰ ঘৰত তেনেকুৱাইচোন এডাল এনেকৈ গুচাই পেলাই জপনা টাইপ আৰু ভাল যাব ধৰিলে পাৰি গাঁৱৰ ঘৰবিলাকত সেনেকুৱা আছে এতিয়াও ক'ৰবাত এতিয়াও আছে ৰিলেক্সেশ্যন আমাৰ প্ৰথম ট্ৰিপটো আছিলে যোনটো আইচলেণ্ড গৈছিলোঁ সেইটো ট্ৰিপত কেনেকুৱা দৌৰা দৌৰি লাগিছিলে মানে সেইটো ট্ৰিপত কেনেকুৱা আছিল ৰাতিপুৱা শুই উঠোহে 7টা মানৰ পৰাই 7টাটোত বেছিয়ে কৈছোঁ 7টা মানৰ পৰা ট্ৰিপ আৰম্ভ হৈ যায় আৰু সিফালে সন্ধিয়া 6টা মানত শেষ হয় তাৰমানে আহি পেলাই আৰু কথা পাতিবলৈও সময় নাথাকে দুটাই আহি পেলাই ঢাল খাই মানে দুটা শুই যাওঁ আৰু পিছদিনা 6টা মানত সাৰ পাওঁ তাৰপৰা গা পা ধুই ওলাওঁ কিন্তু এইকেইদিন মানে পূৰা ধুনীয়াকৈ স্মুথলি হৈছে তাৰ পিছৰ কিবাৰ পৰা ভাল হৈছে ন আমাৰ এণ্টাৰটেইনমেণ্টৰ কাৰণে প্ৰস্তুত হৈছে এটা নতুন টিম ফিনলেণ্ডৰ আমাৰ কাৰণে ৰেষ্ট লাগিব য়েছ অভাৰটেক এইটো টিম দেখোন একদম লেথেমা এইটো টিমে জোৰে দিয়া টাইম টু গো আৰু আছিলে ভিউ পইণ্ট কেইটামান নাযাওঁ আৰু ন হ'ল আৰু এতিয়া গাটোৱে জাৰ্মানী কৈছে আৰু জাৰ্মানীলৈ হয়নে নাই এৰলাংগেন হফবানহফ হফবানহফলৈ মনত পৰিছে আজি আমি ফাইনেলি মাছ খাম ফিনলেণ্ডৰ এতিয়া মানে ফিছ কি খোৱা যাব কি খালে ভাল হ'ব আমাৰ কাৰণে সেই চাই আছোঁ ফিছ হাণ্টিং কৰি আছোঁ এতিয়া এইটো খাব এই মিক্সটো খাব এই মিক্সটোকে ল'ম দিয়ক ভাল লাগিছে ন আমাৰ লাঞ্চ এইটো ভাল লাগিছে দেখিবলৈ ন পূৰা মিক্স আছে দেখিবলৈ টেম্পটিং লাগিছে এতিয়া মোৰ এনেকুৱা লাগিছে সেইটোৱে ল'ব লাগিছে হ'ব আৰু মিক্স কৰি খাই দিম আৰু ন আমি খাই বৈ আহি হোটেল ৰুমলৈ আহিলোঁ তাৰপৰা এতিয়া ফ্ৰেছ হৈ এতিয়া ওলাইছোঁ দাদাহঁতক লগ ধৰোঁগৈ তাৰপিছত সেই আৰু দেখুৱাই থাকিম কি কৰোঁ কি নাই আৰু হয় নাই আৰু তাৰপিছত আজিৰ দিনটো আমাৰ সেনেকৈয়ে সমাপ্ত হৈ যাব আৰু
কিন্তু এতিয়া সেই মল এটালৈ গৈ আছোঁ, তাতে লগ কৰিম। মেট্ৰ' দি যাব। বহুত ডাঙৰ এস্কেলেটৰ। আজি আমি প্ৰথমবাৰ হেলচিংকিত মেট্ৰ' ল'বলৈ আহিছোঁ। মানে নাম ভাষাবিলাকো বেলেগ, বিচাৰিবলৈ অকণমান দিগদাৰ হৈছে বাৰু, কিন্তু মানে এই আণ্ডাৰগ্ৰাউণ্ড যে ওপৰত ইমান ধুনীয়াকৈ এইবিলাক ঠাইবিলাকৰ নামবিলাক আছে, ভাল লাগিছে কিবা এটা। খালি বিচাৰিবলৈ আমাৰ দিগদাৰ হৈছে আৰু ভাষাটো বেলেগ কাৰণে, হয় নাই? সদায় প্ৰথম দিনা অলপ চেলেঞ্জ হয়। আৰু তাতে আজি মেট্ৰ'ত আজি প্ৰথম উঠিম। আমি আহি পাইছোঁহি আমাৰ মেইন টাৰ্গেট পইণ্টত। এতিয়া আকৌ ডাঙৰ এখন এস্কেলেটৰ আছে, তাৰপিছতে লগ পাব লাগে আৰু। আমি আজি হেলচিংকিত অসমীয়া মানুহ লগ পালোঁ, তাকো পুৰা আপোন মানুহ, হয়নে? ভাল লাগিলে, বৰ ভাল লাগিলে লগ পাই পেলাই। ঋতুৰাজ আৰু অস্মিতা, তেওঁলোকৰ ইউটিউব চেনেলো আছে। আৰু আজি এতিয়া আমি হেলচিংকিত ইমান দিন থাকিলোঁ, আৰু লাষ্টে যদি এতিয়া লগ পাই ইমান ভাল লাগিছে। যদি লগ নকৰিলেও হয় বহুত বেয়া লাগিলেহেঁতেন। তাৰমানে এইটোৱে হ'ল যে আকৌ আহিব লাগিব, আকৌ আহিব লাগে। আৰু আমি আকৌ যাম। তোমালোকক গ'লে আমাৰ তাত যাব লাগিব। ডেফিনেটলি তেতিয়া আকৌ লগ কৰা হ'ব। ভাল লাগিলে আজি, বৰ ভাল লাগিলে লগ পাই পেলাই। যাওঁ আৰু আমি হোটেল যাওঁ, তেওঁলোক ঘৰলৈ যাব এতিয়া। বাই বাই। আপুনি যাওঁতে ইমান ভিৰ আছিলে, এতিয়া মানুহে নাই। ভালে লাগিলে। আমাৰ আজি সন্ধিয়াটো ধুনীয়াকৈ পাৰ হ'ল। আজি হৈছে নেক্সট দিনাখন ৰাতিপুৱাই ফিনলেণ্ডক বাই বাই কৈ আমি ওলালোঁ জাৰ্মানী অভিমুখে, আৰু ফ্লাইটত লাগিলে আমাৰ 2 ঘণ্টা। আৰু এনেকৈ আমাৰ ধুনীয়াকৈ ট্ৰিপটো এনজয় কৰিলোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'ছখিনি চালে। আৰু মিউনিক আহি পালোঁ। মিউনিকৰ এই বিল্ডিংটো দেখিছে, এইটো হৈছে BMW শ্ব'ৰুম। ধুনীয়া হয় মিউনিক চিটিখন। দেন আপোনালোকে ভিডিঅ'ছবোৰ চাই থাকিব, নতুন নতুন ট্ৰেভেল ভিডিঅ'বিলাক লৈ আহিম। আশা কৰোঁ ভিডিঅ'ছবোৰ চাই